নমস্কাৰ জনাইছো সকলোকে আৰু নৌকাৰ হিয়াৰিং এইড চেণ্টাৰৰ যিবিলাক ভিডিঅ' আপোনালোকে চাই আছে ইতিমধ্যে ৰাইজৰ অশেষ মৰম আমি পাইছোঁ আৰু অন্য এটি খণ্ডলৈ আপোনালোক সকলোকে মই উৎপলে স্বাগতম। আমি বিশেষভাৱে কথা পাতিম যে এপ'লো এক্সেল কেয়াৰত আমাৰ যি ব্ৰাঞ্চ আছে সেই তেখেত ব্ৰাঞ্চৰ যিগৰাকী হেড অডিঅ'লজিষ্ট আৰু তেখেত হৈছে কংকন তালুকদাৰ আৰু তেওঁ আজি আমাৰ মাজত আছে। তেওঁৰ লগত আমি কথা পাতিম যে শিশুৰ যিবিলাক টেষ্টিং কৰা হয়, কাণৰ টেষ্টিং কৰা হয়, ইয়াৰ সন্দৰ্ভত আমি কথা পাতিম। গতিকে আমাৰ মাজত আছে কংকন তালুকদাৰ। আহক আমি তেখেতৰ সৈতে পোনে পোনে আমি কথা পাতিম। স্বাগতম জনাইছোঁ। কেনেকুৱা খবৰ? খবৰ ভাল। আপোনাৰ? একদম বঢ়িয়া। আশা কৰি ভিডিঅ'বিলাক ৰাইজে যথেষ্ট মৰম দিছে। তো আমাৰ যি হেড অফিচৰ আমাৰ অডিঅ'লিষ্ট তেখেতেও জনাইছিলে আৰু আজি তোমাৰ ওচৰলৈ আহিলোঁ আৰু বিশেষ কঠিমান কথা আমি দৰ্শকসকলক জনাব খুজিছিলোঁ যে শিশু এটাৰ বিষয়ে কথা পাতোঁ যে কাণৰ টেষ্টিং কৰা হয়, সেইবিলাক বেৰা বুলি আই থিংক কয়, বেৰা টেষ্ট। আচ্ছা, তো সেই টেষ্টখিনি মানে কৰাবৰ কাৰণে আচলতে ভয় কৰে কিছুমানে বা নাজানে যে তেওঁ আহিলে, কিছুমানে বহুত দূৰৰ পৰা আহে আমাৰ চেণ্টাৰলৈ ক্লিনিকত, বেৰা টেষ্টটো নহয়। তো সেইখিনি সন্দৰ্ভত কি ক'ব বা বেৰা টেষ্টটো কেনেকৈ ধৰণৰ সেই বিষয়ে অকণমান যদি জনাই ভাল লাগিব। প্ৰথমতে ধন্যবাদ জনাইছোঁ। আপুনি যিটো টেষ্টৰ কথা ক'লে ABR নাইবা বেৰা, আচলতে এইটো অডিটৰী ব্ৰেইন ষ্টেম ৰেছপঞ্চ বুলি কোৱা হয় টেষ্টটো। টেষ্টটো কৰাৰ কাৰণে আপুনি যিধৰণে ক'লে বহুত অভিভাৱকে মানে ভয় খায় বা টেষ্টিং বুলি ক'লে সাধাৰণতে কেনেকুৱা ৰাইজে ভয় এটাৰ সৃষ্টি হয় মনত, কি হয় কেনেকুৱা, কিন্তু ভয় খাব লগা একো নাই। আচলতে সেইটো সাধাৰণ এটা হিয়াৰিং টেষ্ট হয়। তাত আচলতে টেষ্টটো কৰাৰ সময়ত বাচ্ছাটো মেইনলি শুব লাগে। বাচ্ছাটো শুলে যিটো প্ৰপাৰ ৰেছপঞ্চ হয়, নাৰ্ভৰ পৰা যিটো প্ৰপাৰ ৰেছপঞ্চ আমি বিচাৰোঁ সেই প্ৰপাৰ ৰেছপঞ্চটো পোৱা যায়। কিন্তু আপুনি যিধৰণে ক'লে যে পেচেণ্টজন আহি কিনে টেষ্টটো গোটেই দিনটো পাৰ হৈ যায় কিন্তু টেষ্টটো কমপ্লিট নহয়, এনেকুৱা কথাটো হয়। আচলতে তেতিয়া দুটামান কথা আচলতে অভিভাৱকে বা পেৰেণ্টছে মন ৰাখিব লাগে। যেতিয়া টেষ্টটো কৰিবৰ কাৰণে আহে, বাচ্ছাটো যাতে শুৱে, এতিয়া শোৱাৰ কাৰণে কেনেধৰণে প্ৰস্তুত হৈ আহিব। যেতিয়া ধৰক ডক্টৰজনে যেতিয়া টেষ্টৰ কাৰণে প্ৰেছক্ৰাইব কৰি দিলে, তাৰপিছত প্ৰথমতে পাৰিলে যদি কণ্টেক্ট নাম্বাৰ ক্লিনিকৰ হওক নাইবা আমাৰ হস্পিটেলৰ কণ্টেক্ট নাম্বাৰ যদি থাকে, প্ৰথমতে এটা কণ্টেক্ট নাম্বাৰতে কল কৰি লোৱা ভাল। মানে আমাৰ ক্লিনিকত এবাৰ ফোন কৰি ল'ব, এবাৰ ফোন কৰি ল'লে ভাল। তেতিয়া ফোন কৰি ল'লে কি ভাল হয়, মানে আমি ভালকৈ বিতং কৰি ক'ব পাৰোঁ যে টেষ্টটোৰ সময়ত বাচ্ছাজন বা বেবীজন শুব লাগিব। তো শোৱাৰ কাৰণে যিদিনা টেষ্টৰ কাৰণে আহিব, আগৰ দিনা ৰাতি যেতিয়া বাচ্ছাজন শুবলৈ যাব যাতে সোনকালে বিচনাত লৈ নাযায়, অকণমান দেৰিলৈকে জগাই ৰাখে আৰু ৰাতিপুৱা যিদিনা টেষ্টৰ কাৰণে আহিব সেইদিনাতে অলপ সোনকালে উঠাই দিয়ে। বা দূৰৰ পৰা যদি ট্ৰেভেল কৰি আহে, ট্ৰেভেল কৰি আহিলে যাতে বহুত বেবীৰ কি হয় আগতে ট্ৰেভেলিঙৰ টাইমত মানে শুই যায়, কিন্তু সেইটো এভইড কৰি যেতিয়া আহিব, আহি যেতিয়া মানে ৰাতিও যিহেতু ভালদৰে নুশুলে, ৰাতিপুৱা সোনকালে উঠিলে, উঠাৰ ফলত কি হ'ব, বেবীজন ক্লিনিক আহি পালে বেবীজনৰ নিশ্চয় ভাগৰুৱা যেন ফিল এটা হ'ব আৰু সোনকালে টোপনি যাব। তেতিয়া আমি টেষ্টৰ যিটো প্ৰচিজাৰ সেইটো ভালদৰে আৰম্ভণি কৰিব পাৰিম। আৰু যেতিয়া কৈ থ'ব, যেতিয়া ক্লিনিকত যেতিয়া কৈ থোৱা হয়, তেতিয়া সেই শ্লটটো আমি ৰাখি দিবও পাৰি যে এইখিনি সময় 10টাৰ পৰা আমাক পেচেণ্টজন আহিব, তাৰ বাচ্ছাটো আহিয়ে তেওঁ টোপনি লাগিব। টোপনি হোৱাৰ লগে লগে আমি যদি জেগাখিনি ৰেডি কৰি ৰাখোঁ, তেতিয়া লগালগ আহি শুই গ'ল, শুই যোৱাৰ লগে লগে টেষ্টটো সম্পূৰ্ণ হ'ব আৰু তেখেতৰ কাৰণেও ভাল হয়। এনেকুৱা। তো ভাল লাগিলে, বহুতখিনি কথাই জানিলোঁ আৰু অলপ সৰুকৈ কিছুমান ভিডিঅ' আমি এনেকৈ আচলতে ৰাইজৰ সজাগতাৰ কাৰণে দিছোঁ। আচলতে এইখিনি আচলতে সজাগতা লাগে। এতিয়া আমি দ্বিতীয় খণ্ডলৈ আমি চাওঁ। দ্বিতীয় খণ্ডত আমি আৰু কিছু কথা পাতিম আপোনাৰ সৈতে। গতিকে আজি এইটো খণ্ডত আপোনালোকক এইখিনি কথা আমি জনাবলৈ পাই অত্যন্ত ভাল পাইছোঁ আৰু দ্বিতীয় খণ্ডত আপোনালোকক আৰু অন্যান্য শিশুৰ লগত বহুত হয়তো আৰু আছে, সেইখিনি বিষয়েও আমি দ্বিতীয় খণ্ডত আপোনালোকক জনাম। তেতিয়াহ'লে চাই থাকিব নৌকা হিয়াৰিং এইড চেণ্টাৰ। ধন্যবাদ।